দেবতা মণ্ডলী দেবরাজ অদিতির নন্দনময় দেব পুরন্দর ৩৩ কোটি দেবতার গোড়াকে ময়ে সেই সহস্রলোচন দেবগণ ব্ৰহ্মাদেৱৰ মুখৰ পৰা জানিব পাৰিছো বৈপত্ৰী দ্বিতীয়ে জন্ম দিলে দতি দৈত্য মহাভয়ংকৰ মহাভয়ংকৰ নাম দিলে হিৰণ্যাক্ষ আৰু হিৰণ্যকশিপু নাজানো দেৱগণ নাজানো পুনৰ কি অঘটন ঘটে এই দেৱ সমাজত দেৱৰাজ তাৰ বাবে কোনো চিন্তা নকৰিব সময়ত দেখা যাব কিমান শক্তিশালী সেই দিতিৰ নন্দন দেৱৰাজ দেৱতাৰ জয় কৰিব দেইপুৰী মৰিছে দানকৈ দৈত্য মাতা দিতি আজি উন্মাদিত হৈ দৈত্য গুৰু শুক্ৰাচাৰ্যৰ চাপিছে ওচৰ নিস্বাৰ্থ পূৰণৰ বাবে দৈত্য গুৰু শুক্ৰাচাৰ্যই নানাভাৱে কুমন্ত্ৰণা দি দানৱক দিছে উদগনি দেৱৰাজ এই অতি সত্য কথা এইখানলৈ দগ্ধ হৈ দৈত্য মাতা দিতি আজি অতিকে নিষ্ঠুৰা দেৱ মাতা অদিতিৰ অহিত চিন্তা কৰাই একমাত্ৰ কাম্য জীৱনৰ যেই কি নহওক লাগে তাৰ বাবে হচকিত নহয় দেৱতা নিশ্চয় দেৱৰাজ সময়ত দেখা যাব কিমান শক্তি ধৰে সেই দিতিৰ নন্দনে থাকে যদি সৃষ্টি স্থিতি প্ৰলয়ৰ গৰাকী এই দেৱতাৰ সহায় এই অপকাৰ হ'ব পাৰে দেৱমণ্ডলীৰ দেৱৰাজ দিয়ে যদি অনুমতি এটি কথা মই ক'ব খুজিছো কোৱা বিশ্বকৰ্মা আনন্দৰে দিলো অনুমতি দেৱৰাজ ভৱিষ্যত চিন্তা কৰি দেৱ সমাজত চিন্তা কৰি সমগ্ৰ বিশ্বৰ অমৰাৱতীপুৰে নিৰ্মাণ কৰিমে অভেদ্য প্ৰাচীৰ দেৱৰাজ ভিন্ন ভিন্ন দেৱতাৰ আলয়সমূহ প্ৰমাণ মুকুতা গাঁঠি নিজ হাতে মই কৰিম নিৰ্মাণ সুন্দৰ প্ৰাচীৰ আলংগ দুৰ্গ ঠায়ে ঠায়ে সাজি প্ৰতিৰক্ষা বাহিনী মই কৰিম নিবাস
ধন্য ধন্য বিশ্বকর্মা, ধন্য। ভাগ্য বলে পালুহে তোমাহেন বিশ্বশিল্পী এই দেব সমাজ। দেবরাজ, বিশ্বকর্মা, দেবরাজ, তোমার হাতের গহায় অমরাবতীপুর চিরদিন চিরদিন তোমার এই স্মৃতি চিহ্ন হই জিলিকি থাকিব এই বিশ্ব ব্রহ্মাণ্ড। দেবরাজ। বলা রে বগন, এবে আপন কার্যত অবগ্রহ